মৰমৰ শিক্ষাৰ্থীসকল আজি কিছুমান শব্দ অভিধানৰ দৰে সজাবলৈ শিকো আহা প্ৰথমে এই শব্দকেইটা চোৱা ডালিম কল লিচু আম জাম অভিধানৰ দৰে সজাবলৈ হ'লে আমি অফলা কফলাৰ ক্ৰমত সজাব লাগিব প্ৰথমতে আ আখৰটো ল'ব লাগিব তাৰপাছত ক তাৰপিছত বৰ্গীয় জ তাৰপিছত মূৰ্ধন্য দ আৰু শেষত ল ঠিক একেদৰে দুই নম্বৰ শাৰীটোৰ মইনা কাউৰী পাৰ হাঁহ শালিকা এইকেইটা সজালে একেধৰণে আমি আখৰবোৰ বৰ্ণমালাৰ ক্ৰমত সজাব লাগিব ক আখৰটো প্ৰথমলৈ আহিব তাৰপাছত দ্বিতীয়তে প তাৰপিছত ম তাৰপাছত তালব্যস আৰু হ আখৰটো শেষলৈ যাব তৃতীয় শাৰীটোত থকা এই শব্দকেইটা চোৱাচোন আটাইকেইটা ম আখৰেৰে আৰম্ভ হোৱা শব্দ কিন্তু এনেকুৱা শব্দবোৰ আমি কিদৰে সজাব লাগিব মিনু মালা মেঘালী মীৰা মনীষা আমি আকাৰ ইকাৰবোৰৰ ক্ৰমটো এইবাৰ চাব লাগিব মনীষাত মত আকাৰ ইকাৰ নাই গতিকে প্ৰথমতে থাকিব তাৰপাছত আকাৰ থকা মালা শব্দটো আহিব তাৰপিছত হ্ৰস্ব ইকাৰ আহিব মিনু তাৰপিছত দীৰ্ঘ ইকাৰ মীৰা আৰু শেষত একাৰ থকা মেঘালী শব্দটো লিখিব লাগিব এইবাৰ চাৰি নম্বৰ শাৰীটো চোৱা আটাইকেইটা বানানত পদ আকাৰ আছে এনেকুৱা হ'লে আমি দ্বিতীয়টো আখৰ চাব লাগে দ্বিতীয় আখৰৰ ক্ৰমটো আমি সজাব লাগিব পাণ পাত পাচলি পানী পাখি এইকেইটাৰ দ্বিতীয় আখৰ খটো প্ৰথমলৈ আহিব তাৰপাছত প্ৰথম চ তাৰপাছত মূৰ্ধন্য ন তাৰপাছত দন্ত্য ত আৰু শেষত দন্ত্য ন আখৰটো আহিব এনেকুৱা শব্দবোৰ আমি এইদৰে সজাব লাগে অভিধানৰ দৰে শব্দ সজাবলৈ হ'লে সকলো শিক্ষাৰ্থীৰ লগত একোখন অভিধান থকাটো অতি জৰুৰী সেই কথা নিশ্চয় তোমালোকে বুজিব পাৰিছা আজিলৈ আহোঁ দেই ধন্যবাদ।